দুর্ঘটনার পূর্বে পরিয়ালটোয়ে বনাইছিল রিলস। আহি আছিল দিল্লির পৰা শদিয়ালৈ, কিন্তু পুৱাই আহিল দুঃসংবাদ। সু শরীরে পরিয়ালটোয়ে ঘরত উপস্থিত হওয়ার পূর্বে আহিল এক করুণ খবর। বিহার রেল দুর্ঘটনাত মৃত্যুক আকুয়ালি ললে অসমৰ দুই যাত্রীয়ে, নাম উষা ভাণ্ডারী আর আকৃতি ভাণ্ডারী। দুই যাত্রী আছিল একেটা পরিয়ালর মাতৃকন্যা। দুই কন্যার সহিতে পরিয়ালটোয়ে দিল্লির পৰা আহি আছিল অসমলৈ। কিন্তু অনাকাঙ্ক্ষিত বিহার রেল দুর্ঘটনাত হঠাৎ মাতৃকন্যায় চিরবিদায় মাগিলে। গুৱাহাটীলৈ আহি থকা অবস্থাত এই ৰেলখনৰ ভয়ংকৰ দুৰ্ঘটনা হয়। এটা প্ৰচণ্ড খুন্দাৰ পিছতে উফৰি পৰে কেইবাটাও দবা। শশ যাত্ৰী আহত হৈ ৰেলৰ বাথৰুমতো আবদ্ধ হৈ পৰে বহুজন। গুৱাহাটীৰ কামাখ্যালৈ আহি থকা নৰ্থ ইষ্ট এক্সপ্ৰেছত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল। এই অনাকাংক্ষিত ৰেল দুৰ্ঘটনাত হঠাৎ মাতৃকন্যাই চিৰবিদায় মাগিলে। কোনে জানিছিল নিশা ট্ৰেইনত শুই থকা অৱস্থাত এক ভয়ংকৰ দুৰ্ঘটনাই জোকাৰি যাব আৰু চকুৰ আগতে একেটা পৰিয়ালৰ মাতৃকন্যাই কৰুণভাৱে মৃত্যুক আঁকোৱালি ল'ব। খবৰটো ৰাতিপুৱা 6টা বজাত পাইছোঁ। তাৰপৰা এক্সিডেণ্টটো কালি ৰাতি হ'ল 10টা বজাত বুলি শুনিছোঁ। কোন আছিল? ভিনী বাই আৰু দুজন ছোৱালী আছিলে। নামকেইটা কি কি আছিল? নাম উষা ভাণ্ডাৰী, আদিতি ভাণ্ডাৰী, আকৃতি ভাণ্ডাৰী আৰু দীপক ভাণ্ডাৰী। এতিয়া দীপক ক'ত বিয়া হৈছিল আপোনালোকৰ বাইদেউ? নেপালত বিয়া হৈছিলে, দিল্লীত থাকিছিলে। তাৰপৰা আহোঁতে দিল্লীৰ পৰা নেপাল আহোঁতে এক্সিডেণ্ট হৈ গ'ল। কালি আপোনালোকে তাৰ আগত অহাৰ আগত কৰ্মসাথিত কৰিছিলে? অঁ কৰিছিলোঁ, মানে এটি ট্ৰেইনত উঠিম আৰু বুলি কৈছিলে। তাৰপৰা কথা নাই পাতো। 33 বয়স, 9 বছৰ হ'ল, 8 বছৰ হ'ল। ৰেল দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈ দীপক ভাণ্ডাৰী আৰু আন এগৰাকী কন্যা, বৰ্তমান দুয়োগৰাকী চিকিৎসাধীন হৈ আছে বুলিও জানিব পৰা গৈছে। অসহনীয় এই ঘটনাই পৰিয়ালটোক শোকস্তব্ধ কৰি তুলিছে। ডুমডুমাৰ পৰা জয়ন্ত মৰাণৰ ৰিপৰ্ট, টাইম 8।